Namaskar, Aparadhnama Hote Studio, Moi Priyanka, Ahisu Khobor Majoloi. Guwahati Kendriya Karagar Koidir Hatot Mobile Phone, Jelot Thoka Drugs Mafia Hatot Mobile Phone. Karagar Pasnong, Ward Aru Egharnong, Kuthar Pora, Udhar Hoise, Saritakoi, Mobile Phone, Bigoto, Hat Mahot, Jelot Thoka Obhijukto, Debonjon Sahar Hator Pora, Udhar Hoise, Barotako Mobile. Eloetia, Sancholabi Raskorise, Saritako Mobile Logote, Zobdo Hoise, Kebahonu, Same Cardo. অভিযোগ অনুসৰি কেন্দ্ৰীয় কাৰাগৰৰ ভিতৰৰ পৰাই ফোন যোগে চলাই আহিছিল ড্ৰাগছৰ বেহা কাৰাগৰৰ ভিতৰৰ পৰাই ড্ৰাগছৰ ৰমৰমিয়া বেহা চলাইছিল জেলৰ কটকটীয়া নিৰাপত্তাৰ মাজত কেনেকৈ বন্দী হৈ থকা ড্ৰাগছ মাফিয়া হাতলৈ মোবাইল ফোন আহিল তাক লৈ এতিয়া সৃষ্টি হৈছে ৰহস্যৰ প্ৰশ্ন উত্থাপন হৈছে জেলৰ থকা ভিতৰত জেলৰ ভিতৰত আছিল তাৰ পৰাই তেওঁ বেহা চলাই গৈছিল ড্ৰাগছৰ বেহা চলাই গৈছিল কিন্তু ইয়া কেনেকৈ সম্ভৱ হৈছে কেনেকৈ তেওঁৰ হাতলৈ মোবাইল আহিল ইমান কেখন সিম কার্ড তেওঁৰ হাতলৈ আহিল কেনেকৈ এই লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে জেলত থকা ড্ৰাগছ মাফিয়াই চলাই গৈছিল জেলৰ পৰাই বেহা ড্ৰাগছৰ ব্যৱসায় চলাই গৈছিল কাৰাগৰৰ ভিতৰৰ পৰাই ড্ৰাগছ মাফিয়াই এনেদৰে ব্যৱসায় চলাই যোৱাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে এই সন্দৰ্ভত আমি পুনপ্ৰতেক সংযুক্ত হৈছো সবিশেষ জানিবলৈ আমাৰ সাংবাদিক দীপাংকৰ দাসৰ হৈতে দীপাংকৰ আপোনাৰ পৰা ঘটনা সন্দৰ্ভত জানিব বিচাৰিছো ইতিমধ্যে দেখা পোৱা গৈছে কাৰাগৰত থকা কয়দীৰ হাততো মোবাইল ফোন আৰু এখন দুখন নহয় কেবাখনো সিম কাৰ্ড জব্দ কৰা হৈছে আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে তেওঁৰ কাৰাগৰৰ ভিতৰত থাকিও তেওঁ ব্যৱসায় চলাই গৈছিল নিশ্চয় প্ৰিয়ংকা সা গটেই সুৰক্ষাৰ ব্যৱস্থাটোৰ প্ৰতি এক প্ৰকাৰ ভাবুকি আহিছে আৰু এই যিটো খবৰ আমি দৰ্শকসকলক জনাইছো হসাকৈ খুবই চিন্তনীয় খবৰ কাৰণ এজন ড্ৰাগছ মাফিয়াৰ হাতত জেলৰ ভিতৰত মোবাইল কৰ পৰা আহিল ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত আৰু এটা দুটা ফোন নহয় চাৰিটা কৈ এন্ড্ৰয়েড মোবাইল ফোন উদ্ধাৰ কৰা হৈছে আৰু কেৱল ড্ৰাগছ মাফিয়াৰ পৰাই নহয় যিটো আমি খবৰ শেহতীয়াকৈ লাভ কৰিছো আন এজন অভিযুক্ত হত্যাকাৰীৰ পৰাও আৰক্ষীয়ে তাত তালাচীত থকা আৰক্ষীয়ে মোবাইল ফোন জব্দ কৰিছে গতিকে যদি চোৱা যায় বিগত সাতটা মাহত এটা আনুমানিক হিচাপ ইতিমধ্যে কেন্দ্ৰীয় কাৰাগাৰ কৰ্তৃপক্ষই স্পষ্টীকৰণ দিছে যে প্ৰায় বাৰটাকৈ মোবাইল ফোন তেওঁলোকে উদ্ধাৰ কৰিছে কিন্তু যিটো সুৰক্ষাৰ ব্যৱস্থা থাকে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত যদি আমি চাওঁ তেতিয়াহ'লে শেহতীয়াকৈ ডিব্ৰুগড় কাৰাগাৰত কিদৰে খালিস্তানীৰ উগ্ৰপন্থীৰ হাততো সদস্যৰ হাততো আনকি মোবাইল ফোন লেপটপ আদি সামগ্ৰী জব্দ কৰা হৈছিল গতিকে জেলৰ ভিতৰত যিটো আটাইতকৈ সুৰক্ষাৰ ব্যৱস্থাৰ দিশটো আটাইতকৈ প্ৰতিজন লোককে চিন্তা কৰিবলৈ বাধ্য কৰায় কিন্তু তেনেকুৱা পৰিস্থিতিৰ মাজত এইবাৰ খুদ গুৱাহাটী মহানগৰীত থকা লখৰাৰ কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত এইবাৰ কয়দীৰ হাতত ওলাল মোবাইল তাকো জেলৰ ভিতৰত থাকি তেওঁ যিখন ড্ৰাগছ সাম্ৰাজ্য সেই সাম্ৰাজ্যখন চলাই থকাৰ তথ্য পোহৰলৈ আহিছে আৰু যিগৰাকী অভিযুক্ত দেৱাঞ্জন সাহা তেওঁ পশ্চিমবংগৰ কলিকতাৰ হয় আৰু এগৰাকী কুখ্যাত ড্ৰাগছ মাফিয়া তেওঁক গুৱাহাটীত অসম আৰক্ষীয়ে অতি কষ্টৰে তেওঁক আটক কৰিছিল কৰি তেওঁক আদালতত হাজিৰ কৰাই তেওঁক জেললৈ প্ৰেৰণ কৰিলে ঠিকেই আছিল সেই সময়ৰ ব্যৱস্থালৈকে কিন্তু যেতিয়া জেললৈ গ'ল জেলত থাকি এজন দুৰ্ধৰ্ষ অপৰাধীয়ে কিদৰে মোবাইল ফোন ব্যৱহাৰ কৰি তেওঁৰ সাম্ৰাজ্য চলাই থাকিব পাৰে এই ধৰণৰ কিন্তু গুৰুত্বপূৰ্ণ প্ৰশ্ন এই মুহূৰ্তত উদ্ভৱ হৈছে তাৰ লগতে আমি আনজন যি অবনেন্দ্ৰ সিং যিটো হত্যাকাৰী বুলি আমি কৈছোঁ সেই হত্যাকাৰীৰ হাততো 13 নম্বৰ কোঠাৰ পৰা মোবাইল ফোন উদ্ধাৰ কৰা হৈছে গতিকে কেৱল মোবাইল ফোনেই নহয় চিম কাৰ্ডো উদ্ধাৰ কৰা হৈছে যিটো ভি আই পি কালচাৰৰ কথা কোৱা হৈছে জেলৰ ভিতৰতো আনকি এই ধৰণৰ বিষয় গঢ়ি উঠিছে গতিকে যিগৰাকী জেলৰ অধীক্ষক উৎপল দুৱাৰা তেওঁ গোটেই বিষয়টোক তেওঁ চোৱা চিতা কৰি আছে এই বিষয়টো সন্দৰ্ভত তেওঁ কি স্পষ্টীকৰণ দাঙি ধৰে গোটেই বিষয়টো কিন্তু তেওঁৰ ওপৰত গোটেই দায়িত্ব আহি পৰিব হয় দীপাংকৰ দেখিবলৈ পোৱা গৈছে এফালে ড্ৰাগছ বিৰোধী অভিযান অব্যাহত ৰাখিছে আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে এতিয়া জেলত থোৱাৰ পিছতো এতিয়া দেখিবলৈ পোৱা গৈছে কয়দীয়ে আনকি জেলৰ ভিতৰৰ পৰাই কাৰাগাৰৰ ভিতৰৰ পৰাই এনেদৰে ব্যৱসায় চলাই গৈছে ড্ৰাগছৰ ৰমৰমীয়া ব্যৱসায় চলাই গৈছে পূৰা এক্টিভলি চলাই গৈছে এই ক্ষেত্ৰত মোবাইল ফোন আহিলে কেনেকৈ চিম কাৰ্ড আহিলে কেনেকৈ কোনে তেওঁলোকক যোগান ধৰিছিলে এই সন্দৰ্ভত কিবা তথ্য আহিছে নেকি নিশ্চয় গোটেই ছিকিউৰিটি ছিষ্টেমটোক এক প্ৰকাৰ লেবছ বুলি ক'ব লাগিব কাৰণ অতিকৈ কোনো এটা সুৰুঙা ৰৈ নোযোৱা এটা কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজেৰে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত কয়দীসমূহ ৰখোৱা হয় বা জেল হাজতি বা কয়দীৰ কথা যদি কওঁ তেতিয়াহ'লে 1000 কয়দী থাকিব পৰা বৰ্তমান জেলখনত প্ৰায় 1700 কয়দী আছে গতিকে 700 অতিৰিক্ত কয়দী যেতিয়া তাত সোমাই পৰিল তেতিয়া হয়তো ক'ৰবাত নহয় ক'ৰবাত এই গোটেই ছিষ্টেমটোত যিটো ছিকিউৰিটি লেবছৰ কথা আমি কৈছোঁ যে তাত কিছু হয়তো সুৰুঙা ৰৈ গৈছে সেই সুৰুঙাৰ প্ৰতি এক প্ৰকাৰ বাধ্য হৈ বা দুৰ্ধৰ্ষ কয়দীয়ে নিজৰ হাতত মোবাইল ফোন ৰাখি তেওঁলোকে নিজৰ যিটো কাইদাৰে সেই কাইদাৰে তেওঁলোকৰ নিষিদ্ধ বেহাসমূহ জেলৰ পৰা চলাই গৈছে গতিকে এটা ডাঙৰ উদাহৰণ এই যিটো সমগ্ৰ ঘটনা ঘটি গ'ল গতিকে গোটেই বিষয়টোক লৈ কিন্তু প্ৰশাসনে বা আৰক্ষী বিভাগে কিন্তু নিজাববীয়াকৈ এটা গোচৰ ৰুজু কৰি গোটেই বিষয়টো তেওঁলোকে তদন্ত কৰা উচিত কাৰণ হয়তো জেলৰ যিগৰাকী ছুপাৰিণ্টেণ্টে হওক বা জেলৰ যিগৰাকী জেইলৰে হওক এই আটাইবোৰ বিষয়া তেওঁলোকে হয়তো জ্ঞাতাৰ্থে তেওঁলোকে জনাৰ এক প্ৰকাৰ মাজতে এইদৰে কয়দীয়ে হয়তো জেলত তেওঁলোকে মোবাইল ফোন ব্যৱহাৰ কৰিছে পুনৰ কৈছোঁ এটা দুটা মোবাইল ফোন নহয় চাৰিটাকৈ মোবাইল ফোন উদ্ধাৰ
করা হয়েছে, এন্ড্রয়েড মোবাইল ফোন তেওঁলোকৰ হাতৰ পৰা কেইবাখনো সিম কার্ড উদ্ধাৰ কৰা হৈছে। পশ্চিমবংগৰ কুখ্যাত দুৰ্ধৰ্ষ অপৰাধী গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত থাকি ড্ৰাগছৰ সাম্ৰাজ্যখন তেওঁলোকে চলাই যোৱাৰ তথ্য পোহৰলৈ আহিছে। গতিকে গোটেই বিষয়টোত আৰক্ষীয়ে এক প্ৰকাৰ নিজাতভাৱীয়াকৈ তেওঁলোকে তদন্ত কৰা উচিত, কাৰণ গোটেই বিষয়টোত যিটো জেল কৰ্তৃপক্ষৰ হয়তো লেপছ থাকিব, নাথাকিলে এই ধৰণৰ কিন্তু ঘটনা ঘটা এক প্ৰকাৰ কোনো তথ্য হয়তো প্ৰকাশ নহ'ল হয়। কিন্তু দুটাকৈ এটা মাৰ্ডাৰাৰ অৰ্থাৎ হত্যাকাৰীৰ হাতত মোবাইল ফোন উদ্ধাৰ হ'ল, ড্ৰাগছ সাম্ৰাজ্যৰ কুখ্যাত অপৰাধীৰ হাতত মোবাইল ফোন উদ্ধাৰ হৈছে, কিন্তু গোটেই বিষয়টোত জেলৰ ক'ৰবাত নহয় ক'ৰবাত যে সুৰুঙা আছে বা VIP VVIPৰ যিটো কালচাৰ জেলৰ ভিতৰত যে গঢ়ি উঠিছে, এয়া এই ঘটনাই কিন্তু পুনৰবাৰ কিন্তু প্ৰকাশ কৰিছে। ধন্যবাদ জনাইছোঁ। হয় দীপাংকৰ, বাক্সাত 14 দিনে সন্ধান নাই এগৰাকী যুৱতীৰ। বিগত 8 মে'ত কম্পিউটাৰ প্ৰশিক্ষণ ল'বলৈ যোৱাৰ সময়ৰ পৰা সন্ধানহীন হৈ আছে সানিয়া মুছাহাৰী নামৰ যুৱতীগৰাকী। উল্লেখ যে বাথৌ পূজাৰ বাবে ফুৰিব গৈছিল হীৰকজ্যোতি বড়ো নামৰ এজন যুৱকৰ সৈতে চাইকেলত উঠি ফুৰিবলৈ গৈছিল যুৱতীগৰাকী, আৰু তেতিয়াৰ পৰা আজিলৈকে সন্ধান নাই যুৱতীগৰাকীৰ। ইতিমধ্যে ঘটনা সন্দৰ্ভত সানিয়াৰ পৰিয়ালে কাষ চাপিছে মুছলপুৰ আৰক্ষী, কিয়নো হীৰকজ্যোতি বড়ো নামৰ যুৱকজনে সানিয়াক প্ৰেমৰ চলনা কৰি নাৰী সৰবৰাহকাৰীৰ হাতত বিক্ৰী কৰি দিয়াৰ সন্দেহ কৰিছে। অৱশ্যে আৰক্ষীৰ তদন্ততহে পোহৰলৈ আহিব সমগ্র ঘটনার আঁৰৰ কথা। বাজাত বড়োপা ওলাই গৈছে, তার ওলাই যাওয়া সময় তেখেতর মোরে ভনির তেখেতর সেই মায়াকে তাই বাথৌ ফুটিত লিগি থবা গৈখিনি মাকে এৰি থৈ আহিল। তাৰি পিছত এটা লৰা হীৰকজ্যোতিৰ নামৰ এটা লৰায়ে চাইকেলত লৈ যোৱা তাৰে সেই ডাঙৰ ল'ৰা মেছৰ মছাৰীয়ে লগ পাইছে হীৰকজ্যোতি বড়োয়ে তাইক ভাল পোৱা এক্টিং কৰিখিনি মুছলপুৰত লিগি লৈ যায়। এতিয়া লৈ গৈ যোৱাটো দেখিছে বহুতে, তেওঁ মানে এতিয়া আৰু কোৱা আৰু 14 তাৰিখৰ দিনা ৰাতিপুৱা আমাৰ ওচৰতে বৰবৰী চকৰ দেখা পাইছে, তাইক দেখা পাই অকলে দেখিলোঁ। অকলে দেখা পিছত আৰু আকৌ আৰু এতিয়া ছোৱালীটো ক'ত গ'ল ক'ত নগ'ল সেইটো আমি গম পোৱা নাই। মহানগৰী জয়ানগৰত ভয়ংকৰ ঘটনা, দুজন যুৱকক চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছে। প্ৰথমে জাবৰ আঁতৰোৱাক লৈ সৃষ্টি হৈছিল কাজিয়া সূত্ৰপাত। চুৰিকাঘাতত গুৰুতৰভাৱে আহত হৈছে অঞ্জলি মোবাইল ষ্ট'ৰৰ 2 স্বত্বাধিকাৰী বিতু পদ্দাৰ আৰু আলোক পদ্দাৰ। SNF নামৰ জীৱৰ স্বত্বাধিকাৰীয়ে চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছে দুয়োগৰাকীকে। হিৰণ্য কলিতা আৰু হেমেন কলিতাই দুয়োকে আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে। ঘটনাৰ তদন্ত আৰম্ভ কৰিছে ইতিমধ্যে আৰক্ষীয়ে। মিছামাৰীৰ বাঁহ বেৰাত সুতখোৰৰ হাৰাশাস্তি সহিব নোৱাৰি এজন ব্যক্তিয়ে বাছি ল'লে চৰমপথ। হিমাংশু দত্ত নামৰ সুতখোৰৰ পৰা সুদৰ বাবদ 53,000 টকা লৈছিল উৎপল সিং নামৰ লোকজনে, কিন্তু সুদ বাঢ়ি যোৱাত লাহে লাহে নানা ধৰণে সুতখোৰ হিমাংশু দত্তই ভাবুকি প্ৰদান কৰিছিল। উৎপল সিংহ ৰায়ক ভাবুকি দি থকা হৈছিল আৰু সেয়া সহ্য কৰিব নোৱাৰিলে উৎপল সিংহ ৰায়। বিগত 15 দিন ধৰি সুদৰ ধন বিচাৰি অধিক ভাবুকি প্ৰদান কৰিছিল সুতখোৰ হিমাংশু দত্তই। 21 মে'ত ধন দিয়াৰ ডেড লাইনো বান্ধি দিছিল, কিন্তু পুৱতি নিশা ৰহস্যজনক অৱস্থাত নিজ ঘৰতে উদ্ধাৰ হ'ল উৎপল সিংহ ৰায় নামৰ লোকজনৰ মৃতদেহ। মিছামাৰী আৰক্ষীয়ে ইতিমধ্যে উদ্ধাৰ কৰিছে মৃতদেহ, মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। ইফালে সুদৰ ধন নিবলৈ আহি ৰাইজৰ ৰোষত পৰিছে হিমাংশু দত্ত। ৰাইজে হাতে লোটে কৰায়ত্ব কৰি আৰক্ষীক গতাই দিছে। ঘটনাৰ উচিত তদন্ত দাবী কৰিছে স্থানীয় লোকে। মানে সুতখোৰৰ অত্যাচাৰত ইমান প্ৰেছাৰত সহ্য কৰিব নোৱাৰি আজি ৰাতিপুৱা 3টা বজাত ছুইচাইড কৰিব লগা হৈছে, ফাঁচি লৈ মৃত্যু কাকোৱালি লৈছে। আমি চাইছোঁ কেইদিনমান ধৰি এই হিমাংশু দত্ত বুলি মানুহজনে ওৰাঙৰ তেওঁ প্ৰেছাৰ দি থকা আমি গম পাইছোঁ, ঘৰৰ মানুহেও গম পায়। অনবৰতে প্ৰেছাৰ নিদিলে উঠাই লৈ যাম, অমুক কৰিম, অত্যাচাৰ কৰিম, অমুক কৰিম, এইটো কৰিম, এইটো কৰিম, এনেকুৱা নানান ধৰণৰ অত্যাচাৰ আমি শুনি আছোঁ। কিন্তু যোৱাকালিও দিনতো ফোন কৰিছে কেইবাবাৰ আৰু ৰাতিও ফোন কৰি প্ৰেছাৰ দিছে, আৰু এই প্ৰেছাৰ দিয়াৰ পিছতেই মানে আত্মহত্যাক আঁকোৱালি লৈছে বুলি এনেকুৱা এটা চিন্তা কৰিছে। লৈছিলে 53,000, তাৰ মানে এটা মানে কি আছামীটো আজি পুৱাতে যেতিয়া ফোন ৰিচিভ কৰা নাই উৎপল ভাই মোৰ ভাইটি, তেতিয়া নিজে ওৰাঙৰ পৰা আহি পেলাই ঘৰত আহি পেলাই দম দিব আহিছিলে, কিন্তু আহি পেলাই যেতিয়া হেং চাইছে ৰাইজেও যেতিয়া গম পালে যে টকাৰ প্ৰেছাৰতে সুদৰ টকা নিবৰ কাৰণে আহিছে, তেতিয়া ৰাইজে কৰায়ত্ব কৰি পেলাই আনি মিছামাৰী থানাত চমজাই দিয়ে।
নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাৰ বিৰুদ্ধে তদন্ত ঘোষণা কৰা হৈছে। নলবাৰী ষ্ট্ৰং ৰুমৰ প্ৰাংগণত নিৰাপত্তা আৰু সুৰুঙা সন্দৰ্ভত তদন্ত ঘোষণা কৰা হৈছে। আজি আবেলি 4 বজাৰ পৰা আৰম্ভ হ'ব তদন্ত। অসম চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগে ঘোষণা কৰিছে তদন্ত। নিৰ্বাচনৰ সময়ত হোৱা খেলি মেলি সন্দৰ্ভত কৰা হ'ব তদন্ত। কিছুদিন পূৰ্বে চক্ৰবিষয়া অৰ্পণা শৰ্মাক বৰ্খাস্ত কৰিছিল বৰ্ণালী ডেকাই। বৰ্ণালী ডেকাৰ বিৰুদ্ধে দুৰ্ব্যৱহাৰৰ অভিযোগ আনিছিল অৰ্পণা শৰ্মাই। ঘটনা সন্দৰ্ভত তদন্ত কৰিব ৰাজনৈতিক দপ্তৰৰ মুখ্য সচিব বি কল্যাণ চক্ৰৱৰ্তী। করিমগঞ্জৰ জুনিটিলাৰ অসম আৰক্ষী ছাউনীত চাঞ্চল্যকৰ ঘটনা। আৰক্ষী ছাউনীত ডিঙি কটা অৱস্থাত উদ্ধাৰ হৈছে আৰক্ষী জোৱান। নিশা তেজেৰে লুতুৰি পুতুৰি হৈ থকা উদ্ধাৰ জগতজ্যোতি দে নামৰ জোৱানজনক উদ্ধাৰ কৰা হৈছে আৰু অতি ৰহস্যজনক অৱস্থাত উদ্ধাৰ হোৱা জোৱানজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। কিন্তু কি পৰিস্থিতিত কেনেকৈ আৰক্ষী ছাউনীৰ ভিতৰতে ডিঙিত আঘাত পোৱা অৱস্থাত জগতজ্যোতি দে নামৰ জোৱানজনক মুমূৰ্ষ অৱস্থাত উদ্ধাৰ হৈছে সেয়া লৈ এতিয়াও ৰহস্যৰ আৱৰ্তন আছে সমগ্ৰ বিষয়। ঘটনা সন্দৰ্ভত কৰিমগঞ্জ আৰক্ষীৰ কৰ্মীৰ পৰা আৰম্ভ কৰি শীৰ্ষ বিষয়াসকলে এতিয়ালৈকে কোনো ধৰণৰ মতামত ব্যক্ত কৰা নাই, এতিয়া মৌনতা অৱলম্বন কৰিছে। উল্লেখ্য যে বৰ্তমানো সংকটজনক অৱস্থাত আছে জোৱানজন। পুনৰ বহিৰাজ্যত অসমৰ যুৱকক হত্যা। পানীখাইটিৰ ৰামু ছেত্ৰী নামৰ যুৱকক ঝাৰখণ্ডত কোনো দুৰ্বৃত্তই হত্যা কৰি ঘন জংঘলত পেলাই দিয়ে। দেওবাৰে কামৰ সন্ধানত বহিৰাজ্যলৈ গৈছিল ৰামু ছেত্ৰী নামৰ যুৱকজন। হঠাতে মৃতদেহ হাবিত পৰি থকাৰ ফটো লাভ কৰে পৰিয়ালে। পত্নীক গোৱালৈ কাম কৰিবলৈ যাওঁ বুলি জনাইছিল ৰামুৱে। মৃত্যুৰ আগমুহূৰ্তত পত্নীৰে কথা পাতিছিল ৰামুৱে। হাওৰা ৰেল ষ্টেচনৰ পৰা গোৱালৈ ৰাওনা হৈছিল ৰামু। একাংশই ৰামুক হত্যা কৰিব বিচৰা বুলিও পত্নীক কৈছিল। ৰুক্সা ষ্টেচনত নামি ষ্টেচন মাষ্টাৰৰ পৰা বিচাৰিছিল ৰামুৱে সহায়, কিন্তু ষ্টেচন মাষ্টাৰৰ পৰা কোনো সহায় নোপোৱাৰ কথাও জনাইছিল পৰিয়ালক। ইয়াৰ পিছতে পৰিয়ালৰ সৈতে ৰামুৰ কোনো যোগাযোগ হোৱা নাছিল। পৰৱৰ্তী সময়ত ৰামুৰ পত্নীয়ে মৃতদেহ হাবিত পৰি থকা ফটো লাভ কৰে। তাৰ পিছতে পৰিয়ালত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। কাম কৰিম বুলি গৈছিল, কাকো নকৰাকৈ হা যাওঁতে এতিয়া ঝাৰখণ্ডত বোলে এনেকুৱা ঘটনা দুৰ্ঘটনা, গাড়ী পৰা পেলাই দিছে বোলে, মানুহকেইটাৰ ল'ৰাগিলা আগুৰি কিনে পেলাই দিছে বোলে। এতিয়া ফোন আছে অ' চি ছাৰক কৈছিলোঁ, আমি জনাইছিলোঁ কৈছে ছাৰে ফোন এতিয়া কৈছে যে তোমাৰ ভাইটি ডেথ হৈছে বুলি। সন্দেহ কাৰো লগত নাই। এতিয়া বাহিৰত ঝাৰখণ্ডত আমি হাজিৰা কৰা মানুহ ঘৰতে আছিলোঁ, এতিয়া আমি গম পোৱা নাই আৰু যোৱা নাই। আমি ঝাৰখণ্ড বহুত দূৰ। মোবাইলটো ৰেকৰ্ডিং কৰ, মই যিমান মোক মানুহে মানে ঘেৰাও কৰি মাৰিব বিচাৰিছে, মোক ট্ৰেইনৰ পৰা পেলাইছে, এটা ট্ৰেইনৰ পৰা নামি মই আৰু এটা ট্ৰেইনত গৈছোঁ, তাতো মানুহৰ গেং আছে আৰু মই মানে মোকো মানে কিবা খুৱাই পেলাই বেহোচ কৰিছিল, মই কিবা কাৰণত খাৰ পোৱাৰ কাৰণে ইয়াতে মোক মাৰি পেলাব বিচাৰিছে। মোৰ মানে আমাৰ চব দেখা পালে আৰু গম পালে ই বুলি মাৰিব বিচাৰিছে তাত। ই পলাইছে পলাইছে আৰু পুলিচবিলাকেও মানে মিলি আছে। ই ষ্টেচন মাষ্টাৰৰ লগতো গৈ পেলাই কৈছে বুলি ইও গালি পাৰিছে। ষ্টেচন মাষ্টাৰৰ লগতো মই কথা পাতিছোঁ, ই ভালে আছে, আচ্ছা এই ঠিকে এনেকুৱা কৈছে। ঘটনাটো ৰাতি 2 বজাৰ পৰা মানে ই লুকাই আছে ষ্টেচনত, ৰূপচা ৰেল ষ্টেচনত। কোন ষ্টেচন? ৰূপচা। অকলে গৈছে। কেতিয়া গৈছিল? দেওবাৰে ওলাই গৈছে ঘৰৰ। অপৰাধনামাত আছে আৰু খবৰ, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল, কৰেক্ট। হৰি, করিমগঞ্জত 1 কোটি টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে। কালিগঞ্জৰ দেৱাকুৰিত হেৰইনসহ গ্ৰেপ্তাৰ হৈছে সৰবৰাহকাৰী। ধৃত সৰবৰাহকাৰীটো কালিগঞ্জৰ সূৰ্যদা গাঁৱৰ আব্দুল মতিন। 25টা চাবোনৰ বাকচত কঢ়িয়াই আনিছিল 300 গ্ৰাম হেৰইন। ড্ৰাগছসহ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। বৃহৎ পৰিমাণৰ ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰা হৈছে সৰবৰাহকাৰীটো। 300 গ্ৰাম হেৰইন কঢ়িয়াই আনিছিল 25টা চাবোনৰ বাকচত। আব্দুল মতিন নামৰ সৰবৰাহকাৰীটোক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। কৰিমগঞ্জত 1 কোটি টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে। কালিগঞ্জৰ দেৱাকুৰিত হেৰইনসহ গ্ৰেপ্তাৰ হৈছে সৰবৰাহকাৰী আব্দুল মতিন। 25টা চাবোনৰ বাকচত কঢ়িয়াই আনিছিল বৃহৎ পৰিমাণৰ হেৰইন।
গোৱালপাৰা ধূপধৰাত শিশু হত্যাকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ছাইদুল আলী নামৰ শিশু হত্যাকাৰীটোক। চাচিবাৰী গাঁৱৰ 9 বছৰীয়া শ্বহীদুল আলীক হত্যা কৰাৰ অভিযোগ। দেওবাৰে পথাৰৰ মাজৰ নৈ কাষত উদ্ধাৰ হৈছিল 9 বছৰীয়া শ্বহীদুল আলীৰ মৃতদেহ। আৰু তাৰপিছত সোমবাৰে শিশুটি পৰিয়ালে থানাত দাখিল কৰিছিল এজাহাৰ, আৰু এজাহাৰৰ ভিত্তিত ছাইদুল আলীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ধূপধৰা সাপ্তাহিক বজাৰৰ পৰা গ্ৰেপ্তাৰ হৈছে শ্বহীদুল আলী। হত্যাকাৰীক গ্ৰেপ্তাৰৰ পিছতে এতিয়া উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে। গাঁৱৰ স্থানীয় লোক ওলাই আহিছে, প্ৰতিবাদ সাব্যস্ত কৰিছে। থানাৰ সন্মুখতে হত্যাকাৰীক ফাঁচীৰ দাবী তুলি এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে লোকসকলে। এটি 9 বছৰীয়া শিশুক হত্যা কৰিছিল শ্বহীদুল আলীয়ে, আৰু এই সন্দৰ্ভত পৰিয়ালৰ লোকে গোচৰ ৰুজু কৰিছিল। আৰু তাৰপিছতে শ্বহীদুল আলীক আজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। ধূপধৰা সাপ্তাহিক বজাৰৰ পৰা গ্ৰেপ্তাৰ হৈছে শ্বহীদুল আলী নামৰ হত্যাকাৰী। তাৰপিছতে পৰিৱেশ উত্তাল কৰি তোলে। 9 বছৰীয়া শিশুটোক হত্যা কৰাৰ বাবে স্থানীয় লোক এনেদৰে ওলাই আহিছে, আৰু হত্যাকাৰীক ফাঁচি দিব লাগে, ফাঁচিৰ দাবী তুলি এনেদৰে থানাৰ সন্মুখতে প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় লোকসকলে। যিজন দোষী ধৰ পাইছে সেই দোষীজনে উপযুক্ত শাস্তি পাওক, আমি সেই শাস্তি পোৱাটোৱে বিচাৰোঁ। ইয়াত যাতে কোনো খংখং নহয়, গতিকে খংখং নকৰাকৈ যাতে উচিত তদন্ত পায় আৰু দোষীজনে যাতে উচিত শাস্তি পায় সেইটোৱে আমি বিচাৰোঁ। নগাঁৱৰ মৰিকলঙত নিশা চাঞ্চল্যকৰ অপহৰণকাণ্ড। পঞ্জাৱৰ বিৰজু সিঙে অপহৰণ কৰি নিছে জ্যোতি সিং নামৰ এগৰাকী যুৱতীক। উল্লেখ যে পিতৃ বিজেন্দ্ৰ সিঙৰ সৈতে আয়ুৰ্বেদিক ঔষধ বেচিবলৈ নগাঁৱলৈ আহিছিল যুৱতীগৰাকী আহিছিল জ্যোতি সিং নামৰ যুৱতীগৰাকী। মঙলবাৰে নিশা প্ৰায় 2 বজাত মৰিকলং শিশু উদ্যানৰ সমীপৰ পৰা অপহৰণ কৰি লৈ যায় জ্যোতি সিঙক। এখন বলেৰ বাহনত অহা 5 জনীয়া গুণ্ডাৰ দলে সংঘটিত কৰিছে এই অপহৰণকাণ্ড। দলটোত আছিল এগৰাকী মহিলাও। মৰিকলং আৰক্ষী চকী আৰু সদৰ আৰক্ষী থানাৰ পৰা মাত্ৰ 300 মিটাৰ নিলগতেই সংঘটিত হৈছে এই অপহৰণকাণ্ডটো। ইয়াৰ পূৰ্বেও পঞ্জাৱতো জ্যোতিক অপহৰণৰ চেষ্টা চলাইছিল বিৰজু সিঙে। নগাঁৱৰ মৰিকলঙত নিশা চাঞ্চল্যকৰ অপহৰণকাণ্ড সংঘটিত হৈছে। পঞ্জাৱৰ বিৰজু সিঙে অপহৰণ কৰি নিছে জ্যোতি সিং নামৰ এগৰাকী যুৱতীক। উল্লেখ যে পিতৃ বিজেন্দ্ৰ সিঙৰ সৈতে আয়ুৰ্বেদিক ঔষধ বেচিবলৈ নগাঁৱলৈ আহিছিলে যুৱতীগৰাকীয়ে। জ্যোতি সিং নামৰ যুৱতীগৰাকী পিতৃৰ সৈতে আহিছিল, আৰু মঙলবাৰে নিশা প্ৰায় 2 বজাত এই ঘটনাটো সংঘটিত হৈছে। মৰিকলং শিশু উদ্যানৰ সমীপৰ পৰা অপহৰণ কৰি লৈ যায় জ্যোতি সিং নামৰ যুৱতীগৰাকীক। এখন বলেৰ বাহনত আহিছিল 5 জনীয়া এটা গুণ্ডাৰ দল, আৰু সেই 5 জনীয়া দলটোৱে অপহৰণ কৰি লৈ যায় জ্যোতি সিং নামৰ যুৱতীগৰাকীক। দলটোত আছিল এগৰাকী মহিলাও বুলি জানিব পৰা গৈছে। এগৰাকী মহিলাৰ সৈতে 5 জন যুৱক আহিছিল আৰু অপহৰণ কৰি লৈ যায় যুৱতীগৰাকীক। মৰিকলং আৰক্ষী চকী আৰু সদৰ আৰক্ষী থানাৰ একেবাৰে কাষতে মাত্ৰ 300 মিটাৰ নিলগতেই এই অপহৰণকাণ্ডটো সংঘটিত হোৱাক লৈ এতিয়া চাঞ্চল্য বিৰাজ কৰিছে। ইয়াৰ পূৰ্বেও পঞ্জাৱতো জ্যোতিক অপহৰণৰ চেষ্টা চলাইছিল বিৰজু সিঙে। পূৰ্বতে অপহৰণকাণ্ড সংঘটিত কৰিবলৈ চেষ্টা চলাইছিল বুলি জানিবলৈ পৰা গৈছে। চানমাৰী আৰক্ষীৰ দুৰ্বলতাৰ বাবে মুকলি আকাশৰ তললৈ আহিল ইন্দ্ৰাণী তহবিলদাৰৰ কাণ্ডৰ মূল অভিযুক্ত অভিমান্যু দাস। চানমাৰী আৰক্ষীয়ে আদালতত চাৰ্জশ্বীট দাখিল নকৰাত 1.5 মাহতে জেলৰ পৰা ওলাল বহুৰূপী অভিমান্যু। নিজৰ চেহেৰা সলনি কৰি 7 মাহে পলাতক অৱস্থাত থকা অভিমান্যুক গ্ৰেপ্তাৰ কৰিছিল কাজিৰঙাত। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ এতিয়া বাতৰিৰ পৰা। নমস্কাৰ। কাৰাগাৰৰ পৰা ওলাল অভিমান্যু দাস, মুকলি আকাশৰ তলত ইন্দ্ৰাণী কাণ্ডৰ মূল অভিযুক্ত। মাত্ৰ 1.5 মাহ জেল খাটি ওলাল বহুৰূপী অভিমন্যু। বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ মূল অভিযুক্ত হিচাপে চিহ্নিত এয়া অভিমন্যু। সৌসিদিনা সৰুপথাৰৰ এখন ধাবাত গুলী ফুটাই আৰক্ষীৰ বেহুত সুমাইছিল বহুৰূপী অভিমন্যু দাস। ইন্দ্ৰাণী কাণ্ড সংঘটিত হোৱাৰ 7 মাহ ধৰি পলাতক হৈ আছিল অভিমন্যু দাস। 10 আগষ্টত মৃত্যু হৈছিল ইন্দ্ৰাণী তহবিলদাৰৰ, আৰু 4 মাৰ্চত আৰক্ষীৰ বেহুত সোমাইছিল অভিমান্যু। অৰ্থাৎ প্ৰায় 7 মাহ ধৰি পলাতক হৈ আছিল বহুৰূপী অভিমান্যু দাস, আৰু মাত্ৰ 1 মাহ 22 দিনে কেন্দ্ৰীয় কাৰাগাৰত থাকি অৱশেষত মুকলি আকাশৰ তলত ওলাল বহুৰূপী অভিমান্যু। আৰক্ষীৰ এনকাউণ্টাৰৰ ভয়ত নিজৰ বাহনত বুলেট প্ৰুফ জেকেট ৰাখি আনকি নিজৰ চেহেৰা সলনি কৰি থাইলেণ্ড, নেপাল, নাগালেণ্ডত আত্মগোপন কৰি প্ৰায় 7 মাহ পিছত অসম। আৰক্ষীৰ বেহুত সোমাইছিল বহুৰূপী অভিমন্যু দাস, আৰু পিছলৈ
সানমারি আরক্ষীর দুর্বলতার বাবে জেলর পরা উলাল অভিমন্যু। দুমাহ পূর্বে কাজিরঙ্গার কহরাত গ্রেপ্তার হওয়া অভিমন্যুক জিম্মত লৈছিল গুয়াহাটির সানমারি আরক্ষীয়ে। তেতিয়াই বিজেপি নেত্রীর মৃত্যুকাণ্ডর গোচরত অভিযুক্ত অভিমন্যু গল কেন্দ্রীয় কারাগারলৈ। পিছে আজিলৈ মহানগর আরক্ষীয়ে আদালতত দাখিল নকরিলে চার্জশ্বীট। বিজেপি নেত্রীর মৃত্যুর ঘটনার পিছতে পোহরলৈ আহিছিল বিজেপি সরকারখনের দিনতে সংঘটিত হওয়া সরকারি চাকরির কোলা বজারখনের তথ্য। গোটেই ঘটনাটুক লৈ সানমারি আরক্ষীর হাতত রুজু হয়েছিল 318/23 নম্বরের গোচর, যার যুক্ত গোচরের ভিত্তিতে আরক্ষী গ্রেপ্তার করেছিল দীবন ডেকা, কৃষ্ণা শর্মা, অনুরাগ চলিহা, অসীম চক্রবর্তী আর রেখান্ত দাসক। আর অবশেষত আরক্ষীর বিহুত সুমাই পড়েছিল অভিমন্যু দাস। কিন্তু সানমারি আরক্ষীর চূড়ান্ত গাফিলতির বাবে ইটির পিছত আনটো অভিযুক্ত ওলাল কেন্দ্রীয় কারাগারেরপরা। আজি পর্যন্ত আরক্ষীয়ে আদালতত দাখিল নকরিলে এই সমগ্র চাঞ্চল্যকর ঘটনাটোর আনকি চার্জশ্বীট। দীর্ঘ সময় পলাতক হয়ে থাকা অভিমন্যুয়ে নিজকে চিনাকি দিছিল মাধুর্য, অভিষেক, তুষার রূপে। ইন্দ্রাণীর মৃত্যুর সমগ্র ঘটনার নটা মাস উকলিল। আরক্ষীর বৃহৎ বিফলতার ছবিখনও আহিল পোহরলৈ। 10 দিন পূর্বে ন্যায়ালয়ে জামিন দিলে অভিমন্যু দাসক। ইতিপূর্বে কেন্দ্রীয় কারাগারত ভাত খাই উলাইছিল দীবন ডেকা, অনুরাগ চলিহা, কৃষ্ণা শর্মা, অসীম চক্রবর্তী, রেখান্ত দাস। সরকারি চাকরির নামত বৃহৎ কলা বজারখন ফাদিল হলেও আরক্ষীর সোপাঢিলা তদন্তই আজিলৈ রূপ ললে ফুটুকার ফেন। গুৱাহাটীৰ পৰা দীপাংক দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টীল। কৰেক্ট।